Hello friends, welcome to my PCD education YouTube channel. Through this video you will know about fundamental rights. So bondhokol eikhon video r joriyote apnaloke fundamental rights orthat moulik odhikar homohor bikhoye janibo paribo. Jodio video khonot directly prosno alochona kora hua nai, kintu iyat gotei khini prosno prottekta hariye ek ekota prosno hobo. Bondhokol apnaloke koi thake je prosno MCQ alochona koribo. কিন্তু ইয়াতে আপনাদের এম সি কিউ খিনি আহি আছে। সো বন্ধু অকল ভিডিওবোৰ আপনাদের ভালকৈ ভালদৰে চাব। যদিও এইখন ভিডিও আপনাদের টেটৰ কাৰণে উদ্দেশ্য কৰি বনোৱা হৈছে, কিন্তু এইখন একচুয়ালি সকলো ধৰণৰ পৰীক্ষাৰ কাৰণে উপযোগী হ'ব। ইয়াত অতিকৈ গুৰুত্বপূৰ্ণ দৰকাৰী প্ৰশ্নসমূহ আলোচনা কৰা হৈছে। সো বন্ধু অকল লেট নকৰাকৈ আমি ভিডিওখন আৰম্ভ কৰোঁ। আপোনালোকে নিশ্চয় দেখা পাইছে আপোনালোকৰ স্ক্ৰীনত ফাণ্ডামেণ্টেল ৰাইটছ অৰ্থাৎ মৌলিক অধিকাৰসমূহ। এতিয়া কথা হ'ল হোৱাট ইজ কল মৌলিক অধিকাৰ, যে মৌলিক অধিকাৰ কাক কয়। ভাৰতবৰ্ষৰ সংবিধানত বিধিবদ্ধ অধিকাৰসমূহক মৌলিক অধিকাৰ বুলি কোৱা হয়, আৰু মৌলিক অধিকাৰসমূহ আপোনালোকৰ সংবিধানৰ তৃতীয় অংশত। এইখিনি কথা একেবাৰে কৈ দিওঁ যে তৃতীয় অংশত স্থান দিয়া হৈছে, আৰু আৰ্টিকেল আপোনালোকৰ 12-35 এই আৰ্টিকেল অৰ্থাৎ অনুচ্ছেদখিনিত আমাৰ ভাৰতৰ মৌলিক অধিকাৰসমূহ ইয়াত সন্নিৱিষ্ট কৰা আছে। কিতাপত আপোনালোকৰ মৌলিক অধিকাৰসমূহ আৰ্টিকেল 12-35 থাকিব, আৰু কিছুমান কিতাপত 14-35 থাকিব। গতিকে দুটাই আপোনালোকৰ ৰাইট হ'ব। ইয়াৰ বিষয়ে আপোনালোকৰ কোনো চিন্তা কৰিব নালাগে, নিশ্চয় এইখিনিলৈকে বুজি পাইছে। ইয়াত বস্তুখিনি আপোনালোকে ভালদৰে লক্ষ্য কৰিব যে আমাৰ মৌলিক অধিকাৰ 6টা। এই 6টা মৌলিক অধিকাৰ কি কি? ৰাইট টু ইকুৱেলিটি অৰ্থাৎ সমতাৰ অধিকাৰ, আৰু এইটো কিমান নম্বৰৰ পৰা কিমান নম্বৰ আৰ্টিকেলৰ ভিতৰত আছে, 14-ৰ পৰা আৰম্ভ কৰি 18-লৈকে আছে। ৰাইট টু ফ্ৰীডম অৰ্থাৎ স্বাধীনতাৰ অধিকাৰ, এটা আছে আপোনালোকৰ 19-ৰ আৰ্টিকেলৰ পৰা 22-ৰ আৰ্টিকেললৈকে। তাৰপিছত ৰাইট এগেইনষ্ট এক্সপ্লোয়েশ্যন অৰ্থাৎ শোষণৰ বিৰুদ্ধে অধিকাৰ, আৰ্টিকেল 23-ৰ পৰা 24-লৈকে আছে। দেন ৰাইট টু ফ্ৰীডম অফ ৰিলিজন অৰ্থাৎ ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ, আৰ্টিকেল 25-ৰ পৰা 28-লৈকে আছে। দেন আপোনালোকৰ আছে ৰাইট টু মাইনৰিটিছ অৰ্থাৎ কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইটছ অৰ্থাৎ শিক্ষা আৰু সংস্কৃতিৰ অধিকাৰ, এইটো আছে 29-ৰ পৰা 30-লৈকে আৰ্টিকেল। দেন আছে ৰাইট টু কনষ্টিটিউচনেল ৰিমেডিছ অৰ্থাৎ সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰসমূহ, আৰ্টিকেল 32-ৰ পৰা আৰ্টিকেল 35-লৈকে আছে। আৰু আৰ্টিকেল ৰাইট টু কনষ্টিটিউচনেল ৰিমেডিক হাৰ্ট এণ্ড ছ'ল অফ কনষ্টিটিউচন বুলি কোৱা হয়, অৰ্থাৎ আপোনালোকৰ যে আত্মা আৰু প্ৰাণকেন্দ্ৰ বুলি কোৱা হয়। যে ভাৰতৰ সংবিধান সভাৰ খচৰা কমিটিৰ সভাপতি ডক্টৰ বি আৰ আম্বেদকাৰে সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰক সংবিধানৰ আত্মা আৰু প্ৰাণকেন্দ্ৰ বুলি মন্তব্য কৰিছে, আৰু ইংৰাজীত এইখিনিক কয় হাৰ্ট এণ্ড ছ'ল অফ কনষ্টিটিউচন। ইয়াত বন্ধুসকল এটা বস্তু আপোনালোকে লক্ষ্য কৰিব যে মই প্ৰথমতে কৈছোঁ যে আৰ্টিকেলসমূহ অৰ্থাৎ ভাৰতৰ মৌলিক অধিকাৰসমূহ 12-ৰ আৰ্টিকেলৰ পৰা আৰম্ভ হৈছে। এতিয়া 12-ৰ আৰ্টিকেলত কিহৰ কথা কৰা হৈছে? ভাৰত এখন ৰাষ্ট্ৰ, ইণ্ডিয়া ইজ এ ষ্টেট, ভাৰত এখন ৰাষ্ট্ৰ, ষ্টেটৰ ডেফিনেশ্যন দিয়া হৈছে 12-ৰ আৰ্টিকেলত। এইখিনি মনত ৰাখিব যে ক'ত ষ্টেটৰ ডেফিনেশ্যন দিয়া হৈছে 12-ৰ আৰ্টিকেলত। আৰু আমাৰ ভাৰতবৰ্ষখন যে সংবিধানৰ দ্বাৰা পৰিচালিত হয় এইটো কিমান নম্বৰ আৰ্টিকেলত উল্লেখ আছে? 13-ৰ আৰ্টিকেলত। এইখিনি কথা মনত ৰাখিব। ইয়াত আৰু এটা বস্তু আপোনালোকে লক্ষ্য কৰিব যে গোটেইখিনি আৰ্টিকেল যদি ইয়াত 14-ৰ পৰা আৰম্ভ হৈছে আৰু একেবাৰে হেক কৰা হৈছে 35-লৈকে, কিন্তু মাজত একটা গেপ আছে, আৰু এইটো গেপ আছে আপোনালোকৰ যে 31 আৰ্টিকেলটো নাই। এই 31 আৰ্টিকেলৰ সম্পত্তিৰ অধিকাৰটো আগতে সন্নিৱিষ্ট কৰা হৈছিলে। মৌলিক অধিকাৰসমূহ সংবিধান আৰম্ভ হোৱাৰ প্ৰথমৰ পৰা সন্নিৱিষ্ট নে? ইয়েছ, যে মৌলিক অধিকাৰসমূহ সংবিধানৰ লিখাৰ সময়ৰে পৰা আমাৰ সংবিধানখনত অন্তৰ্ভুক্তি কৰা হৈছে। নিশ্চয় এইখিনি কথা আপোনালোকে বুজি পাইছে। বন্ধুসকল মই ডিটেইলছ বস্তুখিনি আলোচনা কৰিম, পৰীক্ষাত যিকোনো প্ৰশ্ন উত্তৰ আহিলে আপোনালোকে পাব, আৰু এইখন ভিডিঅ'ৰ পৰা আপোনালোকে 1-ৰ পৰা 2 নম্বৰ পোৱাটো 100% চিয়'ৰ মই লিখি দি ক'ব পাৰোঁ। প্ৰত্যেকটো কথা আপোনালোকে মনোযোগ দি শুনিবলৈ যত্ন কৰিব। ভাৰতৰ সংবিধানখন এখন সামাজিক দলিল, কোনে কৈছিল এই কথাখন? গ্ৰেনভিল অষ্টিল নামৰ এজন মানুহে কৈছিল। এইখিনি কথা মনত ৰাখিব যে ভাৰতৰ সংবিধানখন এখন সামাজিক দলিল, আৰু এইটো কোনে কৈছিল? সামাজিক দলিল, এইটো কৈছিল আপোনালোকৰ গ্ৰেনভিল অষ্টিল। ইয়াৰ উপৰিও মৌলিক অধিকাৰ আৰু নিৰ্দেশনাত্মক নীতিক সামাজিক দলিল তথা সংবিধানৰ বিবেক কনচাইন্স বুলি অভিহিত কৰিছিল, এইটো কৈছিল আপোনালোকৰ গ্ৰেনভিল অষ্টিল। এইখিনি কথা মনত ৰাখিব। দেন আপোনালোকৰ কোৱা হৈছে মৌলিক অধিকাৰৰ কথা প্ৰথম অৱস্থাত মতিলাল নেহৰুৱে 1928 চনত ভাৰতীয় জাতীয় কংগ্ৰেছৰ এখন কমিটি গঠন কৰিছিল, আৰু এই কমিটিখনতে কি কৈছিল
যে ভাৰতৰ কিছুমান মৌলিক অধিকাৰ সন্নিৱিষ্ট কৰিব লাগে, মৌলিক অধিকাৰ থাকিব লাগে। আৰু এইখিনি কোনে কৈছিল? 1928 চনত মতিলাল নেহৰুৱে কৈছিল। মতিলাল নেহৰু আমাৰ পূৰ্ববৰ্তী ভাৰতৰ প্ৰধানমন্ত্ৰীও আছিলে। এতিয়া কিছুমান বৈশিষ্ট্যৰ কথা আমি, আমাৰ মৌলিক অধিকাৰৰ কিছুমান বৈশিষ্ট্য আছে, যেনেকুৱা চৰম নহ'ব, নট এবছলুট নহ'ব, অৰ্থাৎ ভাৰতীয় নাগৰিকসকলৰ মৌলিক অধিকাৰসমূহ চৰম নহয়, অৰ্থাৎ কিছুমান সীমাবদ্ধতাৰ মাজতেহে এই অধিকাৰসমূহ ভোগ কৰিব পাৰি। নিশ্চয় কথাখিনি বুজি পাইছে। দেন কোৱা হৈছে যে জাষ্টিচেবল, অৰ্থাৎ কিন্তু বাধযোগ্য নহয়, যে হোৱাট ইজ কল জাষ্টিচেবল, যদি কোনো ব্যক্তি বা চৰকাৰে বা কোনো সংস্থাই আইন ভংগ কৰে, তেন্তে 32 আৰু 226 নং অনুচ্ছেদ মৰ্মে আমি উচ্চ ন্যায়ালয় বা উচ্চতম ন্যায়ালয়ৰ ওচৰত আবেদন কৰিব পাৰিম। আৰু এইখিনি কথা আপোনালোকৰ, এইটোকে জাষ্টিচেবল বাধ্য বুলি কোৱা হয়, যে বাধ্যযোগৰ অৰ্থ হ'ল যদি এই অধিকাৰবোৰ ব্যক্তি বা চৰকাৰৰ দ্বাৰা ভংগ কৰা হয় আৰু ইয়াৰ সুৰক্ষাৰ বাবে উচ্চ ন্যায়ালয় বা উচ্চতম ন্যায়ালয়ত আমি আবেদন কৰিব পাৰিম। উচ্চ ন্যায়ালয় অৰ্থাৎ হাইকোৰ্ট আৰু উচ্চতম ন্যায়ালয় অৰ্থাৎ সুপ্ৰিম কোৰ্ট। আৰু আৰ্টিকেলসমূহ কিমান নম্বৰ অনুচ্ছেদৰ পৰা আছে? 14 নম্বৰৰ পৰা 35 নম্বৰ অনুচ্ছেদলৈকে আছে, নাইবা 12ৰ পৰা 35লৈকে। এইখিনি মনত ৰাখিব। ইয়াত কথাখিনি লিখা আছে যে প্ৰথম অৱস্থাত আমাৰ ভাৰতীয় সংবিধানৰ 7টা মৌলিক অধিকাৰ আছিল, বাট ইন 1976 এট 44th এমেণ্ডমেণ্ট মতে, অৰ্থাৎ 44তম সংশোধনী মতে, সম্পত্তিৰ অধিকাৰটোক বাদ দিয়া হয় আৰু এতিয়া ই এটা সাধাৰণ অধিকাৰ হিচাপে আছে। আৰু ইয়াক এতিয়া 300A নামৰ এটি অনুচ্ছেদ সৃষ্টি কৰি বিধিবদ্ধ অধিকাৰ হিচাপে জাগা দিয়া হৈছে। এইখিনি মনত ৰাখিব। আগত আছিল আৰ্টিকেল 31 আৰু 19G। এই সম্পত্তিৰ অধিকাৰটো আগতে কিমান নম্বৰ আৰ্টিকেলত আছিল? 31 আৰু 19G। এইখিনি কথা মনত ৰাখিব। দেন আমাৰ মৌলিক অধিকাৰৰ উদ্দেশ্য কি? যে নাগৰিকে সামাজিক, ৰাজনৈতিক, অৰ্থনৈতিক আদি বিভিন্ন দিশত সমান সুযোগ সুবিধা লাভ কৰাই হ'ল মৌলিক অধিকাৰৰ উদ্দেশ্য। নিশ্চয় কথাখিনি বুজি পাইছে। ইয়াত কৈছে যে মৌলিক অধিকাৰ অবিহনে নাগৰিকৰ বিকাশ হ'ব নোৱাৰে। 2009 চনত শিক্ষাৰ অধিকাৰ আইনৰূপে স্বীকৃতি বা প্ৰচলিত হৈছে। প্ৰাথমিক শিক্ষা প্ৰতিগৰাকী শিশুৰ মৌলিক অধিকাৰ। আৰু এইটো কিমান চনত বলবৎ কৰা হৈছে? আইনখন 2009 চনত, শিক্ষাৰ অধিকাৰ আইন। এইখিনি কথা মনত ৰাখিব। আৰু শিক্ষাৰ অধিকাৰ আইনমতে 6 বছৰৰ পৰা 14 বছৰ শিশুসকলৰ শিক্ষাটো বাধ্যতামূলক আৰু বিনিমূলীয়া হ'ব লাগে। এইখিনি কথা শিক্ষাৰ অধিকাৰ আইনটো শিক্ষাৰ অধিকাৰ আইন 2009 কৈছে যে 6 বছৰৰ পৰা 14 বছৰ বয়সলৈকে শিশুবোৰৰ পঢ়া শুনা বাধ্যতামূলক হ'ব লাগিব আৰু বিনিমূলীয়া হ'ব লাগিব। নিশ্চয় কথাখিনি বুজি পাইছে। ইন 86 এমেণ্ডমেণ্ট, অৰ্থাৎ 86তম সংশোধনীত 21ক যোগ কৰি শিক্ষাৰ অধিকাৰ স্বাধীনতাৰ অধিকাৰ হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছে। যে 21নম্বৰ 21ক অনুচ্ছেদত শিক্ষাৰ অধিকাৰক স্বাধীনতাৰ অধিকাৰ হিচাপে গণ্য কৰা হৈছে। এতিয়া ফাণ্ডামেণ্টেল ৰাইটসমূহ ক'ত আছে সংবিধান, অৰ্থাৎ আমাৰ যোনটো প্ৰথমতে কৈ দিয়া হৈছে যে মৌলিক অধিকাৰসমূহ তৃতীয় অধ্যায়ত সন্নিৱিষ্ট কৰা হৈছে আৰু 12ৰ পৰা 35 নম্বৰ অনুচ্ছেদত জাগা দিয়া হৈছে। দেন ইকুৱেলিটি বিফৰ ল' আইনৰ দৃষ্টিত সকলোৱে সমান, এইটো কোনে কয়? আৰ্টিকেল নম্বৰ 14 কয়, অৰ আইনসমূহৰ দ্বাৰা সমভাৱে ৰক্ষিত দ্য ইকুৱেল প্ৰটেকশ্যন অফ ল'। এইটো কোনো কিমান নম্বৰ আৰ্টিকেলে এইটো কথা কয়? ইকুৱেলিটি অফ ল', ইকুৱেলিটি বিফৰ ল', নাইবা দ্য ইকুৱেল প্ৰটেকশ্যন অফ ল', এইটো 14 নম্বৰ আৰ্টিকেলে এইখিনি কথা কয়। এইখিনি বস্তু মনত ৰাখিব। তাৰপিছত কৈছে আইনৰ দৃষ্টিত সমান ব্যৱহাৰ এই নীতিটো ব্ৰিটিছৰ ৰুল অফ ল'ৰ পৰা লোৱা হৈছে। যে ইকুৱেলিটি বিফৰ ল' এইটো ক'ৰ পৰা লোৱা হৈছে? ব্ৰিটিছৰ ৰুল অফ ল'ৰ পৰা লোৱা হৈছে। এইখিনি কথা মনত ৰাখিব। দেন আহে আৰ্টিকেল 15 কি কয়, অনুচ্ছেদ 15 কি কয়, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে অল আৰ ইকুৱেল, সকলোৱে সমান, নাইবা ন' ডিছক্ৰিমিনেশ্যন অন গ্ৰাউণ্ডছ অফ ৰিলিজন, অৰ্থাৎ ধৰ্ম, জাতি, বৰ্ণ নিৰ্বিশেষে সকলোৰে মাজত কোনো ভেদাভেদ থাকিব নালাগে। এইখিনি কথা আৰ্টিকেল 15 কয়। কেতিয়াবা কিন্তু পৰীক্ষাত আহি যাব, গতিকে এইখিনি বস্তু আপোনালোকে ভালকৈ মনোযোগ দি শুনিব আৰু কথাবোৰ মাইণ্ডত সোমাই ল'ব। দেন আহিল আপোনালোকৰ আৰ্টিকেল 16। আৰ্টিকেল 16 কি কয়? ইকুৱেলিটি অফ অপৰচুনিটি ইন মেটাৰ্ছ অফ পাব্লিক এমপ্লয়মেণ্ট, অৰ্থাৎ চৰকাৰী চাকৰিত সকলোকে সমমৰ্যাদা দিব লাগে। এইখিনি আৰ্টিকেল 16 কয়। আৰ্টিকেল 17 কয় আনটাচেবিলিটি, অৰ্থাৎ অস্পৰ্শতা, কোনো উচ্চ নীচৰ মাজত পাৰ্থক্য থাকিব নালাগে, এজনে আনজনক হিংসা কৰিব নালাগে, এইটো কথা কৈছে আনটাচেবিলিটি। দেন আৰ্টিকেল 18 কৈছে ন' টাইটেল লাইক ৰায় বাহাদুৰ ৰায় চাহেব,
আৰ্টিকেল এইটিনত কি কৈছে, কোনো ধৰণৰ আপুনি উপাধি অৰ্জন কৰিব নোৱাৰে। সেইকাৰণে প্ৰত্যেক বছৰে ৰাষ্ট্ৰপতিয়ে কি কৰে, ভাৰতৰত্ন, বিভিন্ন ধৰণৰ ভাৰতৰত্ন, পদ্মভূষণ এইবোৰ উপাধি দিয়ে, কিন্তু আপুনি নিজে ইচ্ছে এইখিনি উপাধি নামৰ শেষত লগাব নোৱাৰিব, এইটো আৰ্টিকেল 18 কৈ আছে। দেন আপোনালোকৰ ৰাইট টু ফ্ৰীডম অৰ্থাৎ স্বাধীনতাৰ অধিকাৰে কি কয়, স্বাধীনতাৰ অধিকাৰে ছয়টা অধিকাৰৰ কথা কৈছে। এইকাৰে কি কয়, ছয়টা ফাণ্ডামেণ্টেল ফ্ৰীডম আছে, ছয় ধৰণৰ আপোনালোকৰ মৌলিক স্বাধীনতা আছে, এইখিনি কি কি আছে, এইটো 19 নম্বৰ আৰ্টিকেলত দিয়া আছে, মনত ৰাখিব। যেনে বাক আৰু মতামত প্ৰকাশৰ স্বাধীনতা, মানে আপুনি ইচ্ছামতে কথা পাতিব পাৰিব, কিন্তু মানুহক গালি গালাজ কৰিব নোৱাৰিব, বিনা অস্ত্ৰে শান্তিপূৰ্ণভাৱে সমবেত হোৱাৰ আপুনি অধিকাৰ পাব, সংস্থা বা সংঘ গঠনৰ অধিকাৰ পাব, যিকোনো আপুনি সংস্থা কৰিব পাৰে, পাৰ্টি গঠন কৰিব পাৰে, ভাৰতবৰ্ষৰ চাৰিসীমাৰ ভিতৰত স্বাধীনভাৱে ঘূৰি ফুৰিব পাৰিব, এইখিনি অধিকাৰ আপোনাক দিয়া হৈছে। ভাৰতৰ যিকোনো অঞ্চলত বসবাস কৰাৰ অধিকাৰ আপোনাক দিয়া হৈছে, যিকোনো বৃত্তি বা ব্যৱসায় গ্ৰহণ কৰাৰ অধিকাৰ আপোনাক দিয়া হৈছে। বাট ইয়াত কোৱা হৈছে যে জৰুৰী অৱস্থাত অৰ্থাৎ ইমাৰ্জেঞ্চি অৱস্থাত ৰাইট টু ফ্ৰীডম বাতিল কৰা হয়, আৰু এইটো আৰ্টিকেল কিমান নম্বৰ আৰ্টিকেল মতে বাতিল কৰা হয়, 352 নম্বৰ আৰ্টিকেল মতে আপোনাৰ যেতিয়া ইমাৰ্জেঞ্চি লাগি যাব তেতিয়া আপোনাৰ মৌলিক অধিকাৰসমূহ আপোনাৰ পৰা খৰ্ব কৰি লোৱা হ'ব, অৰ্থাৎ হস্তান্তৰ কৰি লোৱা হ'ব। আৰু এইটো আৰ্টিকেল কিমান নম্বৰ অনুচ্ছেদত লিখা আছে, 352 নম্বৰ অনুচ্ছেদত লিখা আছে। এতিয়া আহিল আৰ্টিকেল 20 কি কয়, আৰ্টিকেল 20 কৈ আছে যে বিনা কাৰণত আপুনি কাৰোবাক আটক কৰিব নোৱাৰিব, যদিও এইটো পুলিচৰ কথা, যদিও আটক কৰি বেছি শাস্তি দিব নোৱাৰে, শাস্তি দিবই নোৱাৰিব আপুনি, যে কোনো ব্যক্তিক একে দোষৰ কাৰণে এবাৰতকৈ বেছি শাস্তি দিব নোৱাৰে, এইটো আৰ্টিকেল 20 কয়। কোনো ব্যক্তিক তেওঁৰ নিজৰ বিৰুদ্ধে সাক্ষীদান কৰিবলৈ বাধ্য কৰাব নোৱাৰে, নিশ্চয় বুজি পাইছে। এণ্ড আৰ্টিকেল 21 কি কয়, কোনো ব্যক্তিক ব্যক্তিগত স্বাধীনতাৰ পৰা পৃথক কৰিব নোৱাৰে, যে ব্যক্তিগত ইণ্ডিভিজুৱেল যোনটো আপোনাৰ ফ্ৰীডম আছে আপুনি পৃথক কৰিব নোৱাৰিব। আৰ্টিকেল 22 কৈছে আটক কৰিলে কাৰণ জনাব লাগিব, আপুনি যে এজনে পুলিচ এজনে আপোনাক এৰেষ্ট কৰিব আহিছে, আপোনাক প্ৰথমতে সুধিব লাগিব যে আপুনি কি কাৰণে মোক এৰেষ্ট কৰি আছে, আৰু যদি এৰেষ্ট কিবা কাৰণত কৰে তেনেহ'লে 24 ঘণ্টাৰ ভিতৰত আপোনালোকৰ আদালতত হাজিৰ কৰিখিনি বিচাৰ কৰিব লাগে, আৰু বিনা দোষত যাতে তেওঁ শাস্তিভোগ কৰিব নালাগে এইখিনি আদালতে আপোনাক ব্যৱস্থা কৰি দিব। দেন আহিল প্ৰিভেনশ্যন ডিটেনশ্যন নিবাৰক নিৰোধক, এইটো কথা মনত ৰাখিব, এইখিনি এক্সেছ বস্তু কেতিয়াবা পৰীক্ষাত দি দিব। প্ৰিভেনশ্যন ডিটেনশ্যন, দেশে যেতিয়া ভাবিব যে এইজন মানুহ যদি সমাজত থাকে তেনেহ'লে দেশৰ ক্ষতি হ'ব পাৰে, তেনেকুৱা মানুহক 3 মাহলৈকে কাৰাৰুদ্ধ কৰি ৰাখিব পাৰে, আৰু কাৰাৰুদ্ধ 3 মাহতকৈ বেছি ৰাখিব নোৱাৰে, যদি বেছি ৰাখে তেনেহ'লে এডভাইচৰি বোৰ্ডৰ আদেশ ল'ব লাগিব। এডভাইচৰি বোৰ্ডত কি থাকিব, একেটাৰ উকিল হ'ব পৰা যোগ্যতা থাকিব লাগিব, কেইজনমান উকিলক লৈ কিনি এটা এডভাইজৰি বোৰ্ড সৃষ্টি কৰিব, আৰু এডভাইজৰি বোৰ্ডৰ অনুমতি সাপেক্ষে এই মানুহজনক, যোনজন মানুহে আপোনাৰ দেশৰ কাৰণে ভাবুকি সৃষ্টি কৰিছে, সেই মানুহজনক আৰু 3 মাহতকৈ বেছি সময় জেলত বা কাৰাৰুদ্ধ কৰি ৰাখিব পাৰিব। নিশ্চয় কথাখিনি বুজি পাইছে। দেন আহিল শিক্ষাৰ অধিকাৰ অৰ্থাৎ ৰাইট টু এডুকেশ্যন, সংবিধানৰ 86তম সংশোধনী অনুযায়ী 21 নং অনুচ্ছেদৰ পিছত 21ক নামেৰে এটা আৰ্টিকেল 8 কৰি ইয়াৰ শিক্ষাৰ অধিকাৰ আইনৰ কথাটো কোৱা হৈছে। এইখিনি মনত ৰাখিব, ভিভি ইম্পৰ্টেণ্ট হয় যে শিক্ষাৰ অধিকাৰ আইনটো কিমান নম্বৰ অনুচ্ছেদত আছে, 21ক, এইখিনি মনত ৰাখিব, বা 21 ইংৰাজীত। দেন আহিল শোষণৰ বিৰুদ্ধে অধিকাৰ অৰ্থাৎ ৰাইট টু এক্সপ্লইটেশ্যন, আৰ্টিকেল 23ত কি কৈছে যে বেগাৰ খটোৱা বা বেআইনীভাৱে কাৰোবাৰ হাতেনে কাম কৰি লোৱা, এইটো কি হয়, আইনৰ বিৰুদ্ধে হয়, গতিকে এইটো আৰ্টিকেল 23ত লিখা হৈছে। আৰু আৰ্টিকেল 24ত লিখা হৈছে বেআইনী বুলি ঘোষণা কৰা হৈছে, যেনেকুৱা আপুনি কোনো ল'ৰা বা ছোৱালী কি হৈছে কাৰখানাত কাম কৰা বা খনিত, তাৰপিছত বিপদজনক কামত আপুনি খটাব নোৱাৰে, 6ৰ পৰা 14 বছৰ অৰ্থাৎ 14 বছৰৰ তলৰ ল'ৰা ছোৱালীক আপুনি যিকোনো ইণ্ডাষ্ট্ৰীত খটাব নোৱাৰে, এইটো কোনটো আৰ্টিকেলত কোৱা হৈছে, আৰ্টিকেল 24ত কোৱা হৈছে। বন্ধু বান্ধৱীসকল, প্ৰত্যেকটো প্ৰশ্ন ইম্পৰ্টেণ্ট, গতিকে আপোনালোকে ভিডিঅ'খন সম্পূৰ্ণকৈ চাব, এইখিনিতে ভিডিঅ'খনত এখন লাইক দিব। বন্ধুসকল, প্ৰশ্নৰ আলোচনা কৰিব নালাগে, মই প্ৰত্যেকটো শাৰীয়ে একো একোটা প্ৰশ্ন আলোচনা কৰি আছোঁ, আৰু গোটেইবোৰ বস্তুই একেটা ভিডিঅ'ত এনেকৈ কোনো কিতাপত আপোনালোকে নাপাব, এইখিনি চিয়'ৰ। তাৰপিছত কোৱা হৈছে ধৰ্মৰ অধিকাৰ, এতিয়া আৰ্টিকেল 25 কি কয়, আপুনি যিকোনো ধৰ্ম ল'ব পাৰিব, আপুনি হিন্দু হ'লে মুছলমান ধৰ্ম গ্ৰহণ কৰিব পাৰিব, শিখ হ'লে আপুনি বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিব পাৰিব, ইয়াত আপোনাৰ নিজৰ ইচ্ছা অনুযায়ী আপুনি যিকোনো ধৰ্ম গ্ৰহণ কৰিব পাৰিব, এইটো কথা কিমান নম্বৰ আৰ্টিকেলত কোৱা হৈছে, আৰ্টিকেল 25ত। আৰ্টিকেল 26 কি কয়, আপুনি যিকোনো অনুষ্ঠান প্ৰতিষ্ঠান
পাতিব পাৰিব। ধৰ্মীয় সংস্থান আদি ধৰ্মৰ ক্ষেত্ৰত আপুনি মছজিদ উঠাব পাৰিব, মন্দিৰ উঠাব পাৰিব, আপোনাক চৰকাৰে কোনো ধৰণৰ বাধা নিষেধ কৰিব নোৱাৰে। আৰ্টিকেল 28 কৈছে চৰকাৰী পইচাৰে ধৰ্মীয় শিক্ষা প্ৰদান কৰিব নোৱাৰে আপুনি। সেইকাৰণে অসমত আমাৰ কি কৰিব, চৰকাৰী মাদ্ৰাছাবিলাক বন্ধ কৰি আছে। নিশ্চয় কথাখিনি বুজি পাইছে। দেন আহিল সাংস্কৃতিক আৰু শিক্ষাৰ অধিকাৰ। আৰ্টিকেল 29 কৈছে নিজৰ ভাষা সংস্কৃতি ৰক্ষা কৰিব পাৰিব আপুনি, আপোনাৰ যোনটো ভাষা আছে সেইখিনি আপুনি ৰক্ষা কৰিব পাৰিব। দেন আৰ্টিকেল 30 কৈছে মাইনৰিটি স্কুল কেন বি ইষ্টাব্লিছ। আৰু সংখ্যালঘুৰ কাৰণে যিমানে সংখ্যালঘুৰ ভাষী সংখ্যালঘু ভাষিক লোক আছে এইখিনিৰ কাৰণে আপুনি স্থাপন কৰিব পাৰিব। সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ আৰ্টিকেল 32 and 226 ইউ গো টু হাইকোৰ্ট অৰ চুপ্ৰিম কোৰ্ট। আপোনাৰ যদি অধিকাৰসমূহৰ ক'ৰবাত খৰ্ব হৈছে আপুনি উচ্চ ন্যায়ালয় বা উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিব পাৰে আৰু এইটো অনুযায়ী জজসকলে বা উকিলসকলে আপোনাৰ কোন ঠাইত কাৰ দ্বাৰা এইখিনি আপোনাৰ সাংবিধানিক অধিকাৰসমূহ খৰ্ব হৈছে ইয়াৰ বিৰুদ্ধে আইনী প্ৰতিকাৰ ব্যৱস্থা ল'ব। নিশ্চয় কথাখিনি বুজি পাইছে। এইখিনি বস্তু আপোনালোকে লক্ষ্য কৰিব যে বন্দী প্ৰত্যক্ষকৰণ বা বন্দী উপস্থাপন সমাদেশ কাক বুলি কোৱা হয়, অৰ ৰিট অফ হাবিছ কৰ্পাছ। এইটো মনত ৰাখিব, কেতিয়াবা পৰীক্ষাত আহিব পাৰে। যিকোনো কাৰণে ব্যক্তিক আটক কৰা হৈছে, কি কাৰণে ব্যক্তিক আটক কৰা হৈছে এইটো জানিবৰ বাবে আদালতে এই লেখ জাৰি কৰিব পাৰে, পুলিচক লেখ জাৰি কৰিব পাৰে যে এই মানুহজনক আপুনি কিয় আটক কৰিছে। ইয়াৰ অৰ্থে সশৰীৰে ব্যক্তিক আদালতত হাজিৰ কৰিব লাগিব। ইয়াৰ অৰ্থ অৰ্থাৎ এই ৰিট অফ হাবিছ কৰ্পাছৰ অৰ্থ হ'ল যে এই মানুহজনক যাক আপুনি আদালতত যাক আপুনি আটক কৰিছে এই মানুহজনক সশৰীৰে আদালতত হাজিৰ কৰিব লাগিব। ইয়ে হ'ল ৰিট অফ হাবিছ কৰ্পাছ। নিশ্চয় কথাখিনি বুজি পাইছে। ইয়াত আৰু এটা কথা কোৱা হৈছে যে কৈফত বুলি কৈফত তলবি কাক কয় ডি ৱাৰেণ্ট, যে ডিমাণ্ড ফৰ এ পোষ্ট। আপুনি এটা পোষ্টৰ কাৰণে দাবী কৰি আছে বাট অথচ আপুনি পোষ্টৰ কাৰণে ইলিজিবল নহয়, তেতিয়া আপুনি কৈফত তলবি দিব লাগিব আৰু এইটো কি বুলি কোৱা হয়, ডি ৱাৰেণ্ট বুলি কোৱা হয়। আৰু এইখিনি কি কৰিব, উচ্চতম ন্যায়ালয় আৰু উচ্চ ন্যায়ালয়ে লেখ জাৰি কৰি নাগৰিকৰ অধিকাৰক ৰক্ষণাবেক্ষণ দিয়ে। সেয়েহে আদালতক নাগৰিকৰ অধিকাৰসমূহৰ ৰক্ষক আৰু অভিভাৱক বুলি কোৱা হয়। ডক্টৰ আম্বেদকাৰে মৌলিক অধিকাৰৰ বাবে আদালতত লেখ জাৰিৰ ক্ষমতাক সংবিধানৰ আত্মা বা প্ৰাণ দ্য ছোল অফ দ্য কনষ্টিটিউশ্যন বুলি অভিহিত কৰা হৈছে। এইখিনি দেন আহিল লিগেল ৰাইট টু প্ৰপাৰ্টি। এতিয়া সম্পত্তিৰ বিধিবদ্ধ অধিকাৰৰ কথা যে কোৱা হৈছে 300 A যে এইটোত জাগা দিয়া হৈছে, আগতে আছিল 31 আৰু 19 G, তাৰপিছত 42 and 44th Amendmentৰ কথা কৈছে। 42th Amendmentত কি কৰিছিল, চেকুলাৰিজিম সমাজবাদ চেকুলাৰিজিম শব্দটো এড কৰা হৈছে 42 অধিৱেশনত। ভি ইম্পৰ্টেণ্ট হয়, এইখিনি মনত ৰাখিব। দেন 44 সংশোধনীত কি কৰা হৈছে, ৰাইট টু ৱেলথ কি কৈছে উঠাই দিয়া হৈছে। যে 2006 অক্টোবৰ মাহত চৰকাৰে শিশু শ্ৰমিক প্ৰতিৰোধ আইন জাৰি কৰি 14 বয়সৰ তলৰ শিশুক হোটেল ধাবা দোকান আদিত আৰু বিপদজনক কল কাৰখানাৰ কামত নিয়োগ কৰা নিষিদ্ধ কৰিছে। যে 2006 এটা আইন কৰিছিল আৰু এই আইনটোৰ নাম কি আছিল, শিশু শ্ৰমিক প্ৰতিৰোধ আইন। হা, মনত ৰাখিব এইখিনি কথা। আৰু যদি কোনোবাই এইটো কাম কৰে যে শিশুক কিবা কামত লগোৱায়, তেনেহ'লে 3 মাহৰ পৰা 2 বছৰ পৰ্যন্ত আপোনালোকক হাজতত কাৰাবাস খাটিব লাগিব। ইয়াৰ উপৰি 10,000 টকাৰ পৰ্যন্ত 20,000 টকালৈকে জৰিমনা ভৰিব লাগিব। আৰু মহিলাসকলৰ সুৰক্ষাৰ বাবে ঘৰুৱা হিংসা প্ৰতিৰোধ আইন আদিৰ ব্যৱস্থা কৰাও হৈছে, এইখিনি কথাও জানিব। এতিয়া আহিল আপোনালোকৰ মৌলিক কৰ্তব্য অৰ্থাৎ ফাণ্ডামেণ্টেল ডিউটিজ, এইখিনি মনোযোগ দিব। ইয়াত ইমান ইম্পৰ্টেণ্ট বস্তু নহয়, তথাপি যিখিনি ইম্পৰ্টেণ্ট মই দি আছোঁ। অধিকাৰ আৰু কৰ্তব্যসমূহ এটা মুদ্ৰাৰ ইপিটি অৰ্থাৎ মূল সংবিধানত কৰ্তব্যসমূহ সন্নিৱিষ্ট কৰা হোৱা নাছিল, এইটো মনত ৰাখিব। 42 সংশোধনীত কি কৰা হৈছে, 1973 এই মৌলিক কৰ্তব্যসমূহ সংবিধানত আমাৰ জাগা দিয়া হৈছে। আৰু এইবিলাকত কোনো জাগা দিয়া হৈছে, সংবিধানৰ 4th পাৰ্টত অৰ্থাৎ পাৰ্ট 4 আৰ্টিকেল 51 কৰ পৰা আৰু 51 A-ত। প্ৰথম অৱস্থাত আমাৰ মৌলিক কৰ্তব্য আছিল 10, তাৰ এইটো ভিভি ইম্পৰ্টেণ্ট যে 11 নম্বৰ কৰ্তব্যত কি কৈছে, মাক দেউতাক বা অভিভাৱকসকলে 6 পৰা 14 বছৰ বয়সৰ ভিতৰৰ শিশু বা নাগৰিকসকলক শিক্ষা গ্ৰহণৰ সুবিধা প্ৰদান কৰিব লাগিব। এইটো 11 নম্বৰ মৌলিক কৰ্তব্য, মনত ৰাখিব। এনেকৈ দিখিনি ক'ব যে এইটো কিমান নম্বৰ মৌলিক কৰ্তব্য আৰু কিমান চনত অন্তৰ্ভুক্ত কৰা হৈছিল, এইটো কিমান চনত অন্তৰ্ভুক্তি কৰা হৈছে, 2002 সংশোধনী মতে 51 ক অনুচ্ছেদৰ কে অংশত যোগ দিয়া হৈছে, মনত ৰাখিব কে অংশত যোগ দিয়া হৈছে, এইটো আপোনাৰ মৌলিক কৰ্তব্য। দেন আহিল ভাৰত স্বাধীন হোৱাৰ সময়ত সাক্ষৰতাৰ হাৰ আছিল আপোনালোকৰ 14%, মনত ৰাখিব।
ৰাষ্ট্ৰীয় শিক্ষানীতি গ্ৰহণ কৰা হৈছিল 1986 চনত। ভাৰতত কেতিয়া মহিলা আৰু শিশু বিকাশ শিশু বিকাশ বিভাগ প্ৰতিষ্ঠা কৰা হয়? 1985 চনত। মনত ৰাখিব, মৌলিক কৰ্তব্যবোৰ কি, অবাধযোগ্য নাইবা বাধ্যযোগ্য? এইটো হ'ব অবাধযোগ্য। মৌলিক কৰ্তব্যবোৰ স্পষ্ট না অস্পষ্ট? মৌলিক কৰ্তব্যবোৰ অস্পষ্ট, এইটো কথা মনত ৰাখিব। ডাইৰেক্টিভ প্ৰিন্সিপালক অৰ্থাৎ নিৰ্দেশক নীতিসমূহ দেশৰ জনসাধাৰণৰ কল্যাণৰ বাবে সংবিধানত সন্নিৱিষ্ট থকা নিৰ্দেশসমূহক নিৰ্দেশনাত্মক নীতি বুলি কোৱা হয়। আৰু এইটো নিৰ্দেশনাত্মক নীতিবোৰ ক'ত আছে? পাঠ ফৰত আছে, 37ৰ পৰা 51 নং অনুচ্ছেদত এইখিনি সন্নিৱিষ্ট কৰা হৈছে। মুঠ 16টা অনুচ্ছেদ আছে। তাৰপিছত আমাৰ মৌলিক, যদিও নিৰ্দেশাত্মক নীতিৰ কথা কোৱা হৈছে, কিন্তু নিৰ্দেশাত্মক নীতিসমূহ আমাৰ সংবিধানত ভাগ কৰা নাছিল। কিন্তু আলোচনাৰ সুবিধাৰ্থে এইখিনি আমি 4টা ভাগত এনে ভাগ কৰি লৈছোঁ। এই ভাগ 4টা হ'ল অৰ্থনৈতিক, তাৰপিছত সামাজিক আইন আৰু শাসন ব্যৱস্থা, তাৰপিছত সংস্কাৰ বিষয়ক আৰু আন্তৰ্জাতিক নীতিবোৰ, আৰু ইয়াৰ উপৰি আৰু এবিধ নীতি আছে, অন্যান্য নীতিসমূহ। এতিয়া ইয়াত কৈছে যে ডক্টৰ বি আৰ আম্বেদকাৰে কৈছিল, ইয়াৰ প্ৰধান উদ্দেশ্য অৰ্থাৎ নিৰ্দেশনাত্মক নীতিৰ প্ৰধান উদ্দেশ্য হৈছে ভাৰতীয় জনসাধাৰণৰ মাজত সামাজিক আৰু অৰ্থনৈতিক সমতা প্ৰতিষ্ঠা কৰা। ইয়াৰ জৰিয়তে এখন কল্যাণকামী ৰাষ্ট্ৰৰ কথা ভাবিব পাৰি। দেন মিছেলেনিয়াছ ডাইৰেক্টিভৰ প্ৰিন্সিপালত কোৱা হৈছে, 335 আৰ্টিকেলত কৈছে, চেণ্ট্ৰেল এণ্ড ষ্টেট লেভেল এমপ্লয়মেণ্ট অৰ্থাৎ কেন্দ্ৰীয় আৰু ৰাজ্যিক চৰকাৰৰ কৰ্মচাৰীসকলে অনুসূচিত জাতি জনজাতিৰ লোকসকলৰ বাবে এইখিনি ধাৰ্য কৰা হৈছে। আৰু এইটো কথা ক'ত কোৱা হৈছে? আৰ্টিকেল 335। দেন আৰ্টিকেল 350 কোৱা হৈছে, মাইনৰিটি লেংগুৱেজ কমিউনিটি অৰ্থাৎ সংখ্যালঘু ভাষা যোনটো জাতি আছে, শিক্ষাৰ ক্ষেত্ৰত মাতৃভাষাৰ জৰিয়তে শিক্ষাদান কৰিব লাগে। 351 আৰ্টিকেল মতে হিন্দী ভাষাৰ প্ৰচাৰ সাধনত আৰু ভাৰতৰ মিশ্ৰ সংস্কৃতি অৰ্থাৎ কম্পজিট কালচাৰৰ প্ৰকাশৰ মাধ্যম হিচাপে এই ভাষাক উন্নতি কৰাৰ চেষ্টা কৰা কেন্দ্ৰীয় চৰকাৰৰ কৰ্তব্য বুলি কোৱা হৈছে। যে হিন্দী ভাষাক প্ৰচাৰ কৰাটো কাৰ কৰ্তব্য? কেন্দ্ৰীয় চৰকাৰৰ কৰ্তব্য। আৰু হিন্দু বিবাহ আইন প্ৰৱৰ্তন হৈছিল 1955 চনত। হিন্দু উত্তৰাধিকাৰী আইন প্ৰৱৰ্তন কৰা হৈছিল 1956 চনত। এইখিনি দেন ইয়াত কোৱা হৈছে যে 20 দফা কাৰ্যসূচী কোনে প্ৰৱৰ্তন কৰিছিল? ৰাজীৱ গান্ধীয়ে প্ৰৱৰ্তন কৰিছিল। সংবিধানৰ 73তম আৰু 74তম সংশোধনী 1991-1992 চনৰ অনুযায়ী অধিক ক্ষমতা প্ৰদানেৰে পঞ্চায়তসমূহক সাংবিধানিক মৰ্যাদা প্ৰদান কৰা হৈছে। যে উদ্যোগৰ বিকাশৰ বাবে খাদী আৰু গ্ৰাম্য উদ্যোগ বোৰ্ডৰ প্ৰতিষ্ঠা কৰা হৈছে, এইটো হ'ব আপোনালোকৰ ক্ষুদ্ৰ উদ্যোগৰ বাবে। সংবিধানৰ ডেছ সংশোধনী আইন অনুসৰি পঞ্চায়তৰ দ্বাৰা সংস্থাসমূহক সাংবিধানিক মৰ্যাদা প্ৰদান কৰা হৈছে, এইটো হ'ব আপোনালোকৰ 73তম সংশোধনী অনুযায়ী। প্ৰত্যেক দেশৰ উন্নয়নে মৌলিক অধিকাৰৰ লক্ষ্য, এইটো হ'ব আপোনালোকৰ প্ৰত্যেক ব্যক্তিৰ উন্নয়নৰ লক্ষ্যই হৈছে মৌলিক অধিকাৰৰ লক্ষ্য। অপাৰেশ্যন ব্লেকবোৰ্ড কেতিয়া প্ৰৱৰ্তন কৰা হৈছে? 1986 চনত ৰাষ্ট্ৰীয় শিক্ষানীতিৰ ওপৰত প্ৰতিষ্ঠিত। আৰু 2002 চনত 86তম সংশোধনী অনুযায়ী 6ৰ পৰা 14 বছৰৰ শিশুসকলক বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাৰ প্ৰৱৰ্তন কৰা হৈছে। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল। এইটো ভিডিঅ'ত আপোনালোকৰ ফাণ্ডামেণ্টেল ৰাইটছ, ফাণ্ডামেণ্টেল ডিউটিজ এণ্ড ডাইৰেক্টিভ প্ৰিন্সিপালছ আৰু সকলোখিনি প্ৰশ্নোত্তৰ আলোচনা কৰা হৈছে। এইখন ভিডিঅ' যদি আপোনালোকে মনোযোগেৰে চাই, কমচে কম 2 নম্বৰ নহ'লে 1 নম্বৰ পৰীক্ষা তাহাঁতো হিয়ৰ, আৰু এইখিনি প্ৰশ্নৰ উত্তৰ আপুনি কৰিব পাৰিব বুলি মই নিশ্চিত। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টো এইখিনিয়ে। সকলোকে ভিডিঅ'খন ভাল পালে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগৰ বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি দিব, যাতে ইয়াৰ উপকাৰিতা সকলোৱে লাভ কৰিব পাৰে। শেষত সকলোকে ধন্যবাদ দি আজিৰ ভিডিঅ'টো সামৰিছোঁ। থেংক ইউ ফৰ ৱাচিং।